ৰভৰিছো ৰাজ্যৰ খবৰৰ মাজলৈ ত্ৰিপুৰাৰ সঞ্চালকৰ ঘটনা এটা সংঘটিত হৈছে কৰণতংকৰ মাজতে ত্ৰিপুৰাদি সঞ্চালকৰ ঘটনা তামিলনাডুৰ পৰা অহা এম্বুলেন্স চালকৰ দেহত মহামাৰী কৰোনা 27 এপ্ৰিলৰ মাজনিশা ত্ৰিপুৰাত উপস্থিত হৈছিল দুখনকৈ এম্বুলেন্স ইয়াৰে এজন এম্বুলেন্স চালকৰ দেহত ধৰা পৰিছে কৰোনাৰ উপস্থিতি 29 এপ্ৰিলত প্ৰকাশ পোৱা স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্টত কৰোনাৰ উপস্থিতিৰ তথ্য প্ৰকাশ পাইছে দুই এম্বুলেন্স চালকে চেন্নাইৰ পৰা উদয়পুৰলৈ কঢ়িয়াই আনিছিল পাঁচ গৰাকী লোকক ইতিমধ্যে সংগ্ৰহ কৰা হৈছে 7 গৰাকী লোকৰ নমুনা 28 এপ্ৰিলত উপৰি গৈছিল এম্বুলেন্সখনৰ যাতায়াতৰ অনুমতিৰ ম্যাদ বিগত 10-12 দিন এম্বুলেন্সেৰে বহু ৰোগী কঢ়িয়াই লৈ ফুৰিছিল সংক্ৰমিত চালকজনে ইতিমধ্যে এম্বুলেন্স দুখনেৰে কঢ়িওৱা সকলো লোককে কোৱাৰেণ্টাইনৰ নিৰ্দেশ দিছে চৰকাৰে পশ্চিমবংগৰ শিলিগুৰিত ট্ৰেক কৰা হৈছিল এম্বুলেন্সখন গুৰুত্বপূৰ্ণ খবৰ কৰোণাতংকৰ মাজতে ত্ৰিপুৰাত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা তামিলনাডুৰ পৰা অহা এম্বুলেন্স চালকৰ শৰীৰত মহামাৰী কৰোনাৰ উপস্থিতি 27 এপ্ৰিলৰ নিমাজনিশা ত্ৰিপুৰাত উপস্থিত হৈছিল সেই দুখনকৈ এম্বুলেন্স আৰু ইয়াৰে এজন এম্বুলেন্স চালকৰ দেহত ধৰা পৰিছে কৰোনাৰ উপস্থিতি 29 এপ্ৰিলত প্ৰকাশ পোৱা স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্টত কৰোনাৰ উপস্থিতি ধৰা পৰিছে দুই এম্বুলেন্স চালকে চেন্নাইৰ পৰা উদয়পুৰলৈ 5 গৰাকী লোকক কঢ়িয়াই আনিছিল ইতিমধ্যে 7 গৰাকী লোকৰে নমুনা সংগ্ৰহ কৰা হৈছে 28 এপ্ৰিলত উকলি গৈছিল এম্বুলেন্সখনৰ যাতায়াতৰ অনুমতিৰ ম্যাদ বিগত 10-12 দিনে এম্বুলেন্সখনেৰে বহু ৰোগী কঢ়িয়ালৈ ফুৰিছিল সংক্ৰমিত চালকজনে ইতিমধ্যে এম্বুলেন্স দুখনেৰে কঢ়িওৱা সকলো লোককে কোৱাৰেণ্টাইনৰ নিৰ্দেশ দিছে চৰকাৰে পশ্চিমবংগৰ শিলিগুৰিত ট্ৰেক কৰা হৈছিল এম্বুলেন্সখন পুলিচটি নিয়ে 5 জন পেছেঞ্জাৰকে নিয়ে চেন্নাই থেকে এসেছিল তারা 27 তারিখ চোরাবাড়ি ক্রস করেছে সেখানে তাদের যেহেতু কোনো সিমটমস নেই সেই জন্য তাদের স্ক্রিনিং করে পাঠানো হয়েছে কোনো সিমটমস নেই 27 তারিখ সকালে ক্রস করার পর উদুপুরে 27 তারিখ রাত্রে পৌঁছেছে রাত্রে পৌঁছার পর তাদেরকে হোম কোয়ারেন্টিনে রাখা হলো 5 জনের স্যাম্পল কালেকশন হয়েছে আজকে পাওয়া গেছে যে তামিলনাড়ুর যে ড্রাইভার তার পজিটিভ পাওয়া গেছে সে যেহেতু তা ক্রস করতে হবে তার 28-এর মধ্যে পাস করতে হবে তার পাস 28 তারিখ ছিল সে চলে গেছে তার রিপোর্ট আমরা পেয়েছি আজকে কিন্তু 28 তারিখ সে গতকালই ক্রস করে চলে গেছে ত্রিপুরা এবং বাকি এখন যে 2 জন আর 3 জন তাদেরকে এখন ইনস্টিটিউশনাল কোয়ারেন্টাইনে রাখা হয়েছে এদের সবাই নেগেটিভ ড্রাইভার আর একজনও নেগেটিভ বাকি 3-5 জনেরও নেগেটিভ